মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইটো ভিডিঅ'ত পেজ নাম্বাৰ ওৱান জিৰ' ফ'ৰ ডু ইট ইয়ৰ চেল্ফ কুৱেশ্যন নম্বৰ ওৱানৰ পৰা আৰম্ভ কৰি ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্সৰ আটাইবোৰ প্ৰশ্নৰ সমাধান কৰা হৈছে প্ৰতিটো প্ৰশ্ন সহজভাৱে বুজাই দিয়া হৈছে হেল্ল' এভৰি ওৱান ৱেলকাম টু মাই চেনেল কুৱেশ্যন নাম্বাৰ ওৱান এ ছাম অফ মাইনাছ ফাইভ এণ্ড ফাইভ ইজ ইয়াৰ এন্সাৰ হ'ব জিৰ' এতিয়া জিৰ' কেনেকৈ হয় মই তোমালোকক বুজাই আছোঁ তো ছাম মানে মাইনাছ ফাইভ আৰু ফাইভ চাম মানে হৈছে যোগ ফল অৰ্থাৎ যোগ চিন দিব লাগিব এতিয়া মাইনাছ ফাইভ আৰু ফাইভৰ যোগ ফল কিমান হ'ব তোমালোকক যিদৰে কওঁ মনত ৰাখিবা চাই লোৱা এই পাছৰ চিন হৈছে বিয়োগ চিন আৰু এইটো পাছৰ যি চিন হৈছে যোগ চিন মনত ৰাখিবা দুটা সংখ্যাৰ বেলেগ বেলেগ চিন থাকিলে বিয়োগ কৰিবা এতিয়া পাছৰ পৰা পাঁচ বিয়োগ কৰিলে ক্ষুণ্য এইটোৱে উত্তৰ কুৱেশ্যন নম্বৰ বি ছাম অফ মাইনাছ টেন এণ্ড মাইনাছ থ্ৰী অৰ্থাৎ মাইনছ টেন আৰু মাইনাছ থ্ৰীৰ চাম মানে যোগ ফল কি হ'ব উত্তৰ হ'ব মাইনছ থাৰ্টিন এ শুদ্ধত এতিয়া এ কেনেকৈ হ'ব তোমালোকে মন কৰা মাইনাছ টেন আৰু কৈছে মাইনাছ থ্ৰী এতিয়া যোগ ফল মানে প্লাছ চিন দিব লাগিব এতিয়া মন কৰা আমি যদি ব্ৰেকেটটো গুচাই দিওঁ মনত ৰাখিবা মাইনাছ টেন এই ব্ৰেকেটটো যদি গুচাই দিওঁ দুটা চিন একেলগে থাকিলে পূৰণ কৰিবা প্লাছ আৰু মাইনাছ পূৰণ কৰিলে মাইনছ চিন হ'ব এতিয়া তোমালোকে মন কৰা মাইনাছ টেন আৰু মাইনাছ থ্ৰী এতিয়া টেনৰ চিন হৈছে বিয়ুক চিন আৰু থ্ৰীৰ চিনটো হৈছে বিয়ুক চিন মনত ৰাখিবা সংখ্যাৰ বাওঁফালে থকা চিনটো সংখ্যাটোৰ চিন হয় তো এতিয়া চাই ল'বা দতে চিন কি আছে একে চিন মই ইয়াতে কেইটামান নিয়ম নিয়ম লিখি দিছোঁ তোমালোকে চাই ল'বা একে চিন থাকিলে যোগ কৰিব লাগে দহ আৰু তিনি যোগ কৰিলে হ'ব তেৰ হ'ব থাৰ্টিন এতিয়া চিন কি দিবা মনত ৰাখিবা দেহ উত্তৰৰ আগত সদায় ডাঙৰ সংখ্যাটো চিন এই দুটাৰ ভিতৰত ডাঙৰ কোনটো মাইনাছ গতিকে মাইনাছ চিন দিবা আৰু এটা হয় যদি দু অটাৰে একে চিন হয় উত্তৰৰ আগত সেইটো চিনেই হ'ব দু অটাৰ প্লাছ থাকিলে প্লাছেই হ'ব কিন্তু যেতিয়া বেলেগ বেলেগ চিন থাকিব তেতিয়া ডাঙৰ চিনটো দিবা কুৱেশ্যন নাম্বাৰ টু ইউজ দ্য নাম্বাৰ লাইন এণ্ড ফাইন দ্য চাম অফ দ্য ফলয়িং ইয়াৰ অৰ্থটো হৈছে নাম্বাৰ লাইন বা সংখ্যাৰেখা ব্যৱহাৰ কৰা আৰু ফাইন দ্য চাম মানে যোগ ফল নিৰ্ণয় কৰা তলৰ সংখ্যাবিলাকৰ যোগ ফল নিৰ্ণয় কৰা তাৰে প্ৰথম কুৱেশ্যনটো এইট প্লাছ মাইনাছ ফাইভ এতিয়া মনত ৰাখিবা মই যি পদ্ধতি দেখুৱাম তোমালোকে সেইদৰে কৰিবা তো সহজে পাৰিবা প্ৰথম সংখ্যাটো কি আছে পজিটিভ মানে ধনাত্মক সংখ্যা মনত ৰাখিবা পজিটিভ হ'লে আমি সফালে যাম আৰু নিগেটিভ হ'লে বাওঁফালে আহিম এতিয়া এইট মনত ৰাখিবা এইটো জিৰ'ৰ পৰা আৰম্ভ কৰিব লাগিব তো প্ৰথমে আমি যাম জিৰ'ৰ পৰা এইট জিৰ'ৰ পৰা এনেকৈ আমি যাওঁ এইটলৈকে আগতে কাৰণ এইট গ'লোঁ জিৰ'ৰ পৰা এতিয়া মাইনাছ ফাইভ আছে নিগেটিভ হ'লে বাওঁফালে আহিব লাগিব এতিয়া এইটোৰ পৰা বাওঁফালে কিন্তু কিমান ঘৰ মনত ৰাখিব পাঁচ একক বাওঁফালে এইবিলাক হৈছে একক তো পাঁচ একক কি হ'ব এক দুই তিনি চাৰি পাঁচ তিনিলৈকে আহিব দুই একক তিনি একক চাৰি একক পাঁচ একক তিনিলৈকে আহিব তো আমি এনেকৈ আকৌ বাওঁফালে আহিম আৰু কাৰচিত দিম এই যে সংখ্যাটো এইটো হৈছে এতিয়া কি হ'ব এইট প্লাছ মাইনাছ ফাইভ ইকুৱেল টু আমি এন্সাৰ পাম তিনি নাম্বাৰ টু ইয়াতে আছে মাইনাছ এইট প্লাছ মাইনাছ ফাইভ ত' আমি প্ৰথম সংখ্যাটো মাইনাছ এইট মাইনাছ মানে আমি বাওঁফালে আমি আৰম্ভ কৰিব লাগিব জিৰ'ৰ পৰা জিৰ'ৰ পৰা মাইনাছ এইট হৈছে এইখিনি অর্থাৎ আমি এনেকে যাও জিরোর পর মাইনাস এইট এনে কেটে কার্সিন দেবা তারপর নেক্সট কি আছে মাইনাস ফাইভ মাইনাস ফাইভ হলে আঁকু বাউফালে যাব লাগিব কিন্তু কিমান আছে ফাইভ গিয়ে পাঁচ ইউনিট বা ফাইভ ইউনিট বা পাঁচ একক তো এয়ারপর পাঁচ একক কি হব এক একক দুই একক তিনি চারি পাঁচ অর্থাৎ থার্টিন লিকে এক দুই তিনি চারি পাঁচ এয়ার পর আকো এই মাইনাছ থাৰ্টিনত আহিব তো আমি ফাইনেল এনচাৰ কি বোলো মাইনাছ থাৰ্টিন এইটো এন্সাৰ তো আমি মাইনাছ এইট প্লাছ মাইনাছ ফাইভ ইকুৱ মাইনাছ থাৰ্টিন এইটো এন্সাৰ আৰু যিটো এনচাৰ হ'ব এইটো এটা গ'ল চেনৰ ভিতৰত আহিবা কোৱেশ নাম্বাৰ থ্ৰী ইয়াতে আছে মাইনাছ এইট প্লাছ ফাইভ আমি তো প্ৰথম অংকটো মাইনছ এইট আছে গতিকে আমি জিৰ'ৰ পৰা ডাইৰেক্ট মাইনাছ এইটত আহিব লাগিব এনেকৈ মাইনাছ এইট তাৰপিছত চাই লোৱা আছে প্লাছ ফাইভ এইটো যিহেতু পজিটিভ পজিটিভ হ'লে বা প্লাছ হ'লে আমি আকৌ ইয়াৰ পৰা সোঁফালে যাম কিন্তু কিমান সোঁফালে এইটো আছে পাঁচ অৰ্থাৎ পাঁচ একক সোঁফালে তো ইয়াৰ পৰা এই এইটোৰ পৰা ছেভেনক এক একক দুই একক তিনি একক চাৰি একক পাঁচক অৰ্থাৎ মাইনাছ থ্ৰী লৈ আহিব তুমি ইয়াৰ পৰা আকৌ যাব মাইনাছ থ্ৰী ত' আমি এনচাৰ কি পালোঁ মাইনাছ থ্ৰী এইটো গ'ল কৰি দিবা আর এন তল দেখিবা মাইনাস এইট প্লাস ফাইভ ইকল টু মাইনাস থ্রি এইটাই অ্যান্সার চারি নম্বর ইতে আছে সেভেন প্লাস মাইনাস থ্রি তো প্রথম সংখ্যাটা পজিটিভ গতি জিরোরপা সেভেন লকে যা জিরোরপরা এনেক সেভেন লকে যাও আর কার্সিন দিব তার সংখ্যাটু মাইনাস থ্রি আমি ফলে বাউফালে আগে ইয়ারপর একক বাউফালে তো পৰা এক একক দুই একক তিন একক আহিব তো ইয়াৰ পৰা আকৌ এনেকৈ চাৰিলৈকে আৰু এইটো এনেকৈ গ'ল চিনৰ ভিতৰত ৰাখিবা এইটো এন্সাৰ চাৰি অৰ্থাৎ ছেভেন প্লাছ মাইনাছ থ্ৰী কৰিলে আমি এন্সাৰ পাম চাৰি কুৱেশ্যন নম্বৰ ফাইভ ইয়াতে মাইনাছ টুৱেলভ প্লাছ এইট ত' প্ৰথম সংখ্যাটো মাইনাছ টুৱেলভ গতিকে আমি জিৰ'ৰ পৰা প্ৰথমে মাইনাছ টুৱেলভলৈকে যাম মাইনাছ টুৱেলভ আছে ইয়াতে ত' জিৰ'ৰ পৰা আৰম্ভ হ'ব আৰু এনেকৈ মাইনাছ টুৱেলভ কাৰ চিন দিব লাগিব এই মাইনাছ টুৱেলভৰ পৰা এইটো হৈছে প্লাছ এইট পজিটিভ আমি এতিয়া সোঁফালে যাব লাগিব আৰু কিমান আঠ একক তো এইট একক ইয়াৰ পৰা এইট একক সোঁফালে বা ইয়াৰ পৰা একক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ অৰ্থাৎ মাইনাছ ফ'ৰলৈকে আহিব তো ইয়াৰ পৰা আকৌ মাইনাছ ফ'ৰলৈকে আহিব আৰু এইটোৱেই হৈছে এনচাৰ ত আমি এতিয়া কি পালোঁ মাইনাছ টুৱেলভ প্লাছ এইট ইকুৱেল টু মাইনাস ফোর কোশ্চেন নাম্বার সিক্স ইয়েতে সংখ্যা আছে আমি একে পদ্ধতি করি তা প্রথম সংখ্যাটো মাইনাস টু গতিকে জিরোর পর আমি প্রথমে যাম টু আচ্ছা আছে ফাইভ হলে আমি খুব ফলে যাব লাগিব তো পাঁচ একক এরপর পাঁচ একক কি হব এক দুই তিন চারি পাঁচ অর্থাৎ যাব তো আমি এয়ার ডাইরেক্ট যাম আচ্ছা তাৰ পৰা আকৌ মাইনাছ থ্ৰী মাইনাছ থ্ৰী মানে আকৌ কি যাব বাওঁ ফালে তো ইয়াৰ পৰা বাওঁফালে কিমান একক তিনি একক এক দুই তিনি জিৰ'ত আহিব তাৰপিছত জিৰ' ত' ফাইনেল এন্সাৰটো কি পালোঁ জিৰ' এটা আমি এন্সাৰ পালোঁ মাইনাছ টু প্লাছ ফাইভ প্লাছ মাইনাছ থ্ৰী ইকুৱেল টু জিৰ' কোৱ নাম্বাৰ ছেভেন ইয়াতেও তিনিটা সংখ্যা আছে ত' প্ৰথম সংখ্যাটো মাইনাছ থ্ৰী গতিকে জিৰ'ৰ পৰা আমি প্ৰথমে মাইনাছ থ্ৰিলৈকে যাম তো জিৰ'ৰ পৰা মাইনাছ থ্ৰী এনেকৈ কাৰ্ছিন দিবা ইয়ার পিছ মাইনাস ফোর অর্থাৎ এয়ারপা আকো ফোর একক বাউফালে যেহেতু মাইনাস আছে বাউফালে তো আমি চাই চাইলেও ফোর একক ও যাব এক দুই তিন চারি অর্থাৎ মাইনাস সেভেন লিখে আহব মাইনাস সেভেন মাইনাস সেভেনের পর আকো এইটু আছে মাইনাস টু মানে আকো বাউফালে যাব বাউফালে দুই একক দুই একক এক দুই নাইন মাইনাস আহিব গতিকে ফাইনাল অ্যান্সার হয়েছে মাইনাস নাইন তো আমি এটা লিখিম এতেকে মাইনাছ থ্ৰী মাইনাছ ফ'ৰ ত মাইনাছ টু ইকুৱেল টু মাইনাছ নাইন এইটোৱে উত্তৰ কুৱেশ্যন নম্বৰ এইটলৈ মন কৰা এইটো তিনিটা সংখ্যা প্ৰথম সংখ্যাটো মাইনাছ ছিক্স ত' আমি জিৰ'ৰ পৰা প্ৰথমে মাইনাছ ছিক্সলৈ যাম জিৰ'ৰ পৰা মাইনাছ ছিক্স হৈছে এনেকৈ আহিব তাৰপিছৰ সংখ্যাটো মাইনাছ টু গতিকে ইয়াৰ পৰা আকৌ দুই একক বাওঁফালে দুই একক হ'লে এক দুই মাইনাছ এইটলৈকে আহিব নেক্সটটো চাই লওঁ প্লাছ ছেভেন তো পজিটিভ হ'লে আমি সাতৰ ফালে লৈ যাব লাগিব ছেভেন ছেভেন একক ক'ত যাব চাই লোৱা একক দুই তিনি চাৰি পাঁচ ছয় হাত মাইনাছ ওৱানলৈকে আহিব গতিকে আমি এইটো তলৰ ফালে লৈ যাব এইটো মাইনাছ ওৱানৰ ফালে লৈ যাব তো আমি এন্সাৰ কি পালোঁ মাইনাছ ওৱান এথেকে মাইনাছ ছিক্স প্লাছ মাইনাছ টু প্লাছ ছেভেন ইকুৱেল টু এনচাৰ পালোঁ মাইনাছ ওৱান এইটোৱেই উত্তৰ কুৱেশ্যন নাম্বাৰ থ্ৰী এট দ্য ফলয়িং ইয়াৰ অৰ্থটো হৈছে তলৰবিলাক যোগ কৰা ত ইয়াতে যি ধৰণৰ প্ৰশ্ন আছে সেইকেইটা সমাধান কৰাৰ আগতে তোমালোকক দুই এটা গুৰুত্বপূৰ্ণ কথা আগত কৈ লওঁ মনত ৰাখিবা যিকোনো সংখ্যাৰ লগত জিৰ' যোগ কৰিলে উত্তৰ হ'ব সেই সংখ্য়া জিৰ' নহয় বা জিৰ'ৰ লগত যিকোনো সংখ্যা যোগ কৰিলে উত্তৰ হ'ব সেই সংখ্যাটো জিৰ' নহয় এতিয়া তোমালোকে বুজি পাবা ইয়াতে মাইনাছ থ্ৰীৰ লগত জিৰ' যোগ হৈছে গতিকে উত্তৰ কি হ'ব মাইনাছ থ্ৰী ইয়াতে চাই লোৱা তিনিৰ লগত জিৰ' যোগ গতিকে উত্তৰ হ'ব তিনি জিৰ'ৰ লগত ছেভেন যোগ কৰা হৈছে গতিকে ইয়াৰ উত্তৰ হ'ব ছেভেন জিৰ'ৰ লগত মাইনছ নাইন গতিকে এনচাৰ হ'ব মাইনাছ নাইন কুৱেশ্যন নাম্বাৰ ফ'ৰ ফাইণ্ড দ্য চাম অফ ইয়াৰ অৰ্থটো হৈছে ছাম অৰ্থাৎ যোগ ফল নিৰ্ণয় কৰা তলৰবিলাকৰ যোগ ফল ইয়াতে প্ৰথম কুৱেনটো আছে থ্ৰী জিৰ' এইট এণ্ড মাইনছ ফ'ৰ ছেভেন জিৰ' ইয়াতে যেহেতু সাম মানে যোগফল ওলাব দিছে আমি এন যোদ লেখা আছে এন্ডর সলনি যোগ সিন দিব লাগিব তো থ্রি জিরো এইট যোগ সিন আর ইয়াতে অলরেডি একটা বিয়োগ সিন আছে এটু ব্রেকেটত রাখিম এটা আমি নেক্সট লাইনত কি করি মন করা এনেকে দুটা সিন একেলগে থাকিলে সিন দুটা পূরণ কৰিবা প্লাস আর মাইনাস তো প্লাস আর মাইনাস পূরণ করলে এন সিন হব মাইনাস তো থ্রি জিরো এইট প্লাস আর মাইনাস পূরণ হয়ে মাইনাস সিন মাইনাস ফোর সেভেন জিরো এতিয়া তোমালোকে মন কৰিবা যে আমি ইয়াতে 308 এইট 470 ফোর সেভেন সিন আছে একো নাই মানে প্লাস আৰু এইটু মাইনাস যদি দুটা সংখ্যাৰ বেলেগ বেলেগ সিন থাকে আমি বিয়োগ মই কথা কথাবিলা ভালদৰে মন কৰিবা দুটা সংখ্যাৰ বেলেগ বেলেগ তো আছে প্লাস সিন আৰু এটো আছে মাইনাস সিন গতিকে আমি লাগিব তো বিয়োগ করি আমি তো বিয়োগ কৰিম আমি এইট ফোর সেভেন তাৰপৰা থ্ৰী জিৰ' এইট বিয়োগ কৰিম তো বিয়োগ কৰিলে দহৰ পৰা আঠ বিয়োগ কৰিলে দুই হাতৰ পৰা এক ইয়াতে গৈছে গতিকে ছয় ছয়ৰ পৰা শূন্য বিয়োগ কৰিলে ছয় আৰু চাৰিৰ পৰা তিনি বিয়োগ কৰিলে এক ওৱান হাণ্ড্ৰেড ছিক্সটি টু এতিয়া মন কৰিবা ইয়াতে কিন্তু চিন কি চিন হ'ব চাই লোৱা এই দুটা সংখ্যাৰ দেখাত কোনটো ডাঙৰ দেখাত ডাঙৰ হৈছে চাৰিশ সত্তৰ গতিকে ইয়াৰ আগত যিটো চিন আছে উত্তৰ আগত এইটো হ'ব ডাঙৰৰ চিন কুৱেশ্যন নম্বৰ টু ইয়াতো আমি একেদৰে কৰিম ছিক্স হাণ্ড্ৰেড ফ'ৰটিন এণ্ডৰ ধৰণে আমি যোগ চিন দিম কাৰণ যিহেতু যোগ ফুল ওলাব দিছে আৰু মাইনাছ থ্ৰী হাণ্ড্ৰেড টুৱেলভ এইটো ব্ৰেকেটত থাকিব এতিয়া যিহেতু ইয়াতে দুটা চিন একেলগে আছে আমি ব্ৰেকেটটো গুচাই দিম কিন্তু দুটা চিন একেলগে থাকিলে পূৰণ কৰিব লাগে প্লাছ আৰু মাইনাছ পূৰণ কৰিলে মাইনাছ চিন হ'ব অৰ্থাৎ থ্ৰী হাণ্ড্ৰেড টুৱেলভ এতিয়া মন কৰা এই যে সংখ্যাটো ইয়াৰ একো চিন নাই মানে এইটো যোগ ফল আছে আকৌ এই সংখ্যাটোৰ বিয়োগ আছে মনত ৰাখিবা এনেদৰে যদি বেলেগ বেলেগ চিন থাকে তেতিয়া আমি বিয়োগ কৰিব লাগিব এতিয়া ছয়শ চৈধ্যৰ পৰা তিনিশ বাৰ বিয়োগ কৰিলে হ'ব চাৰিৰ পৰা দুই বিয়োগ কৰিলে দুই একৰ পৰা এক বিয়োগ কৰিলে শূন্য তাৰপৰা তিনি থ্ৰী জিৰ' টু থ্ৰী হাণ্ড্ৰেড টু এতিয়া ইয়াৰ আগত এনচাৰ কি হ'ব চাই লোৱা ছয়শ চৈধ্য আৰু তিনিশ বাৰ তো এইটো ডাঙৰ ডাঙৰটোৰ আগত যি চিন আছে ইয়াতে সেইটো চিনে হ'ব কুৱেশ্যন নাম্বাৰ থ্ৰী এইটো একেদৰে ফাইভ হাণ্ড্ৰেড এইটিন এণ্ড্ৰ সলনি প্লাছ চিন দিব লাগিব আৰু মাইনাছ ছিক্স জিৰ' নাইন ইয়াতেও কি দুটা চিন একেলগে আছে গতিকে আমি দুটা প্লাছ আৰু মাইনাছ পূৰণ কৰিলে মাইনাছ চিন হ'ব ছিক্স জিৰ' নাইন এতিয়া তোমালোকে মন কৰা এই সংখ্যাটোৰ একো চিন নাই মানে প্লাছ আছে আৰু এইটো মাইনাছ মনত ৰাখিবা দুটা সংখ্যাৰ বেলেগ বেলেগ চিন থাকিলে আমি বিয়োগ কৰিব লাগিব এতিয়া ইয়াতে ডাঙৰ হৈছে ছয়শ নিক্স জিৰ' নাইন তাৰ পৰা পাঁচশ ওঠৰ বিয়োগ হ'ব নৰ পৰা আঠ বিয়োগ কৰিলে এক দহৰ পৰা এক বিয়োগ কৰিলে ন আৰু ছয়ৰ পৰা এক বৈশাখ গতিকে ফাইভ ফাইভৰ পৰা ফাইভ জিৰ' নাইণ্টি ওৱান এতিয়া ইয়াতে কি চিন হ'ব মনত ৰাখিবা এই দুটা সংখ্যাৰ ভিতৰত কোনটো ডাঙৰ ছিক্স হাণ্ড্ৰেড নাইন ডাঙৰ গতিকে ইয়াৰ চিনটো হ'ব ইয়াতে ছাত্রছাত্রী সকল মানে যদি বুঝাই আছো তোমাদের যদি ভালকে মন করা আর অনুসরণ করা তোমার ইন্টারেজের বা অখণ্ড সংখ্যাত ভুল নহব সাধারণত বেশিরভাগ স্টুডেন্ট এই প্লাস মাইনাসত ভুল করে আর মানে যদি বুঝাই আছো তেদরে করলে তোমালোকৰ প্লাস মাইনাসত ভুল নহব কোশ্চেন নম্বর চারি একদরে করিম সেভেন হান্ড্রেড এইট এনর সলনি প্লাস সিন দিম আৰু মাইনাস এইট জিরো সেভেন এতে আক সেভেন হান্ড্রেড এইট প্লাস মাইনাস মাইনাস সিন হব এইট জিৰ' ছেভেন ইয়াতো তোমালোকে মন কৰা দুটাৰ বেলেগ বেলেগ চিন আছে বেলেগ বেলেগ চিন থাকিলে সংখ্যা এটাৰ পৰা আনটো বিয়োগ কৰিব লাগিব তো এইট জিৰ' ছেভেনৰ পৰা ছেভেন জিৰ' এইট বিয়োগ হ'ব বিয়োগ কৰিলে কি পাম ছেভেনৰ পৰা এইট বিয়োগ নহ'ব গতিকে ছেভেনটি ছেভেন হ'ব ছেভেনটিন চেভেণ্টিনৰ পৰা এইট বিয়োগ কৰিলে নাইন ইয়াৰ পৰা দহৰ পৰা নাইন মাইনাছ জিৰ' নাইন ত' এনচাৰ হ'ব নাইনটি নাইন এতিয়া তোমালোকে মন কৰা এই দুটা সংখ্যাৰ ভিতৰত কোনটো ডাঙৰ আঠশ এইট হাণ্ড্ৰেড ছেভেন তো ইয়াৰ যিটো চিন আছে উত্তৰ আগত সেইটো চিন হ'ব মাইনাছ নাইণ্টি নাইন ইজ দ্য এনচাৰ কুৱেশ্যন নাম্বাৰ ফাইভ ইয়াতে যদিও তিনিটা সংখ্যা আছে একেদৰে কৰিম কমা আৰু এণ্ডৰ জেগাত আমি প্লাছ চিন দিব লাগিব মাইনাছ ফিফটি চেভেন প্লাছ মাইনাছ ফিফটি ওৱান এতিয়া আগত বেগেটটো গুচাই দিওঁ আৰু প্লাছ মাইনাছ মাইনাছ চিন হ'ব ফিফটি ছেভেন প্লাছ মাইনাছ মাইনাছ ফিফটি ওৱান এতিয়া আমি প্ৰথমে এই দুটা চাওঁ ওৱান জিৰ' এইটৰ চিন আছে প্লাছ আৰু ফিফটি চেভেনৰ মাইনাছ এই দুটা যদি কৰোঁ ইয়াৰ বেলেগ বেলেগ চিন আছে বিয়োগ কৰিব লাগিব ওৱান জিৰ' এইটৰ পৰা ফিফটি চেভেন বিয়োগ কৰিলে এইটো ওৱান এইটো হ'ব ফাইভ এই দুটাৰ পৰা আমি পালোঁ ফিফটি ওৱান আৰু এই দুটাৰ মাজত ওৱান জিৰ' এইট ডাঙৰ গতিকে চিনটো প্লাছ হ'ব ডাঙৰো চিন হ'ব তে আৰু ৰৈ গ'ল মাইনাছ ফিফটি ওৱান এতিয়া বেলেগ চিন বিয়োগ কৰিব লাগিব ফিফটি ওৱানৰ পৰা ফিফটি ওৱান বিয়োগ কৰিলে জিৰ' এইটোৱেই উত্তৰ ছয় নম্বৰ ইয়াতো তিনিটা সংখ্যা আছে প্ৰথমে আমি কমা আৰু এণ্ডৰ সলনি প্লাছ চিন দি লওঁ মাইনাছ ফাইভ জিৰ' ওৱান প্লাছ আৰু মাইনাছ ফ'ৰ জিৰ' নাইন এইতে চাই লওঁ আমি আকৌ বেকেটটো গুচাই দিওঁ আৰু দুটা চিন একেলগে ৰাখিব নালাগে প্লাছ আৰু মাইনাছ মাইনাছ হ'ব ফাইভ জিৰ' ওৱান প্লাছ আৰু মাইনা মাইনাছ ফ'ৰ জিৰ' নাইন এতিয়া তোমালোকে মন কৰা আমি প্ৰথমে দুটা সংখ্যা এই দুটা সংখ্যাৰ চাই লোৱা এইটোৰো চিন মাইনাছ এইটোৰো মাইনাছ দুটাৰে যদি একে চিন হয় যোগ কৰিব লাগে তো থ্ৰী জিৰ' ছিক্স তাৰ লগত ফাইভ জিৰ' ওৱান যোগ কৰিলে হ'ব ছয় এক সাত শূন্য পাঁচ তিনি আঠ এইট জিৰ' ছেভেন অৰ্থাৎ এই দুটাৰ পৰা আমি এইট জিৰ' ছেভেন পাইছোঁ চিন কি হ'ব মনত ৰাখিবা দুটাৰে যদি একে চিন থাকে তেতিয়াহ'লে সেইটোৱেই হ'ব বা তোমালোকে এনেকৈও ভাবিব পাৰা এই দুটাৰ মাজত ডাঙৰ হৈছে পাঁচশ এক

ইয়াৰ যিটো চিন আছে উত্তৰ আগত এইটো হ'ব বা এনেদৰে ভাবি পৰা দুয়োটাৰে যি চিন আছে একেই চিন আছে গতিকে উত্তৰ হ'ত সেইটো চিনে হ'ব কোৱশ্চন নাম্বাৰ ছেভেন ইয়াতে আছে থ্ৰী হাণ্ড্ৰেড নাইনটিন কমাৰ হলনি প্লাছ মাইনাছ ফিফটি ফ'ৰ এণ্ড্ৰ হ'লনি প্লাছ মাইনাছ ছেভেনটি এইট তো ইয়াত আমি প্ৰথমে বেকেটটো গুচাই দিওঁ আৰু দুটা চিনৰ হ'লনি এটা চিন মাইনছ প্লাছ মাইনাস মাইনাছ ফিফটি ফ'ৰ প্লাছ মাইনাছ মাইনাছ ছেভেণ্টি এইট এতিয়া এই দুটা চিনৰ এইটো হৈছে প্লাছ এইটো মাইনাছ বেলেগ চিন থাকিলে বিয়োগ কৰিব লাগে গতিকে তিনিশ ঊনৈছৰ পৰা ফিফটি ফ'ৰ বিয়োগ কৰিলে হ'ব নাইন মাইনাছ ফ'ৰ ফাইভ এঘাৰৰ পৰা পাঁচ বিয়োগ কৰিলে হ'ব ছয় ইণ্টু দুটু হাণ্ড্ৰেড ছিক্সটি ফাইভ টু হাণ্ড্ৰেড ছিক্সটি ফাইভ তো এই দুটাৰ পৰা টু হাণ্ড্ৰেড ছিক্সটি ফাইভ পালোঁ এই দুটাৰ মাজত তিনিশ ঊনৈছ ডাঙৰ গতিকে ডাঙৰ চিনটো উত্তৰ আগত হ'ব এতিয়া মাইনাছ ছেভেণ্টি এইট এই দুটাৰ আকৌ বেলেগ চিন বেলেগ চিন হ'লে আকৌ বিয়োগ হ'ব টু হাণ্ড্ৰেড ছিক্সটি ফাইভ তাৰ পৰা ছেভেণ্টি এইট বিয়োগ হ'ব এইটো বিয়োগ কৰিলে পোন্ধৰৰ পৰা আঠ বিয়োগ কৰিলে সাত তাৰপিছত হ'ব এইটো হ'ব আঠ এই টু ওৱান ওৱান এইট ছেভেন এই দুটাৰ মাজত টু হাণ্ড্ৰেড ছিক্সটি ফাইভ ডাঙৰ উত্তৰ আগত ডাঙৰৰ চিনটো হ'ব তে এনচাৰ হ'ল ওৱান হাণ্ড্ৰেড এইট্টি ছেভেন কোৱেশ নাম্বাৰ ফাইভ ইউজিং দ্য নাম্বাৰ লাইন ফাইন দ্য ফলইং ইয়াৰ অৰ্থটো হৈছে নাম্বাৰ লাইন বা সংখ্যা ৰেখা ব্যৱহাৰ কৰি তলৰবিলাকৰ মান নিৰ্ণয় কৰা প্ৰথম কুৱেশ্যনটো ফাইন দ্য ইনটেজাৰ হুইচ ইজ ফাইভ মোৰ দেন মাইনাছ ফাইভ অৰ্থাৎ ইয়াতে ওলাব দিছে যে এটা ইণ্টেজাৰ বা অখণ্ড সংখ্যা নিৰ্ণয় কৰা যিটো মাইনাছ ফাইভতকৈ পাঁচ বেছি অৰ্থাৎ মাইনাছ ফাইভতকৈ পাঁচ বেছি তো এই ধৰণৰ ক্ষেত্ৰত আমি কি কৰিম মাইনাছ ফাইভতকৈ বেছি তাৰমানে মাইনাছ ফাইভৰ পৰা আৰম্ভ হ'ব মাইনাছ ফাইভৰ পৰা কিমান বেছি পাঁচ বেছি তো বেছি মানে আমি সুফালে যাব লাগিব তো মাইনাছ ফাইভৰ পৰা পাঁচ আমি পাঁচ একো যাব লাগিব এক একক দুই একক তিনি চাৰি পাঁচ ত' এনচাৰ কি পালোঁ জিৰ' জিৰ' ইজ দ্য এন্সাৰ জিৰ' দুই নম্বৰ ইয়াতে আছে দ্য ইনটেজাৰ হুইচ ইজ টু মোৰ দেন মাইনাছ ছেভেন মাইনাছ ছেভেনতকৈ দুই বেছি আমি মাইনাছ ছেভেনৰ পৰা আৰম্ভ হ'ব আৰু দুই একক সুফালে যাব লাগিব বেছি মানে সুফলে এক একক দুই একক আমি কি পালোঁ মাইনাছ ফাইভ মাইনাছ ফাইভ ইজ দ্য এন্সাৰ তিনি নম্বৰ কুৱেশ্যনত আছে এইট মোৰ দেন মাইনাছ ফ'ৰ মাইনাছ ফ'ৰতকৈ এইট বেছি তো আমি মাইনাছ ফ'ৰৰ পৰা আৰম্ভ হ'ব আৰু এইট একক এইট ইউনিট সোফালে যাব লাগিব এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ তো এনচাৰ কি পালোঁ আমি কাৰচিন দিব লাগিব আৰু ফ'ৰ ইজ দ্য এন্সাৰ কুৱেশ্যন নম্বৰ ফ'ৰত আছে যে ফ'ৰ মোৰ দেন মাইনাছ ওৱান মাইনাছ ওৱানতকৈ চাৰি বেছি তো মাইনাছ ওৱানৰ পৰা চাৰি একক সুফালে তো ওৱান টু থ্ৰী ফ'ৰ আমি কি পালোঁ থ্ৰী ইজ দ্য এনচাৰ এন্সাৰ থ্ৰী কুৱেশ্যন নাম্বাৰ ফাইভত আছে ইণ্টেজাৰটো উলিয়াব লাগে যিটো ছেভেন মোৰ দেন টু টুতকৈ ছেভেন বেছি ত' টুতকৈ আমি দুইৰ পৰা আৰম্ভ হ'ল হ'ব দুইৰ পৰা ছেভেন বেছি ত' দুইৰ পৰা হাত এক খুব ভালে এ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন মানে এইটো নাই নাইনলৈ নাইনলৈকে যাব ত' নাইন ইজ দ্য এনচাৰ এনচাৰ হ'ব নাইন কুৱেশ্যন নাম্বাৰ ছিক্স প'ৰ্ট টিক ফৰ কাৰেক্ট এনচাৰ্ছ এণ্ড ক্ৰছ ফৰ ইনকাৰেক্ট এনচাৰ্ছ ইন দ্য ফল'য়িং ব্লেংক বক্সেছ গতিকে তলত দিয়া যিটো খালী বাকচ আছে তাতে শুদ্ধ উত্তৰ কাৰণে টিক চিন আৰু ভুল উত্তৰৰ কাৰণে কটাচিন দিব লাগিব এতিয়া এইটো শুদ্ধ হয়নে নাই চাই লোৱা এইটো শুদ্ধ হ'ব এইটো টিক চিন এতিয়া কিয় শুদ্ধ হ'ব তোমালোকক সমাধান কৰি দেখাই আছোঁ চাই লোৱা বাওফাল্টুৱত কৰোঁ বাওফাল্ট আছে কি থ্ৰী প্লাছ মাইনাছ মাইনাছ ফাইভ হ'ব তাৰপিছত এইটোৰ চিন প্লাছ বেলেগ চিন থাকিলে বিয়োগ কৰিব লাগে পাছৰ পৰা তিনি বিয়োগ কৰিলে দুই আৰু ডাঙৰ চিনটো বহিব এইটো কি আছে মাইনাছ ফাইভ প্লাছ থ্ৰী ইয়াতো চাই লোৱা বেলেগ চিন আছে দুটা সংখ্যাৰ বিয়োগ কৰিব লাগিব পাছৰ পৰা তিনি বিয়োগ কৰিলে দুই আৰু ডাঙৰ চিন দুই একেই পাইছোঁ সেইকাৰণে সমান দুই নম্বৰ কুৱেশ্যনত বাওঁফালৰ সুফল সমান নহ'ব কিন্তু এইটো সমান বুলি দি আছে সেইকাৰণে এইটো ইনকাৰেক্ট ইনকাৰেক্ট কি হ'ব তথাপি দেখাই আছোঁ আমি বাওঁফালটো আকৌ চাওঁ মাইনাছ এইট প্লাছ মাইনাছ মাইনাছ ছিক্স দুয়োটা একে চিন হ'লে যোগ কৰিব লাগে আঠ আৰু ছয় যোগ কৰিলে চৈধ্য হ'ব আৰু ডাঙৰ চিন বিয়োগ আছে বিয়োগ হ'ব এই দুটা সংখ্যা কি ছিক্স আৰু এইট যোগ কৰিলে ফ'ৰটিন হ'ব কিন্তু দুয়োটা প্লাছ ডাঙৰ চিন প্লাছ তো এটা হৈছে মাইনাছ ফ'ৰ্টিন আৰু এটা প্লাছ ফ'ৰটিন ত' ইকুৱেল হ'ব নোৱাৰে কিন্তু ইয়াতে ইকুৱেল চিন দিয়া আছে সেইকাৰণে এইটো ইনকাৰেক্ট কিন নাম্বাৰ থ্ৰী মাইনাছ ফিফটিন প্লাছ ফিফটিন ইকুৱেল টু জিৰ' এইটো কাৰেক্ট কাৰণ কি দুটা বেলেগ চিন আছে বেলেগ চিনলৈ বিয়োগ কৰিব লাগে ফিফটিনৰ পৰা ফিফটিন বিয়োগ কৰিলে জিৰ' কুৱেশ্যন নম্বৰ ফ'ৰ মাইনাছ নাইন প্লাছ ছিক্স ইকুৱেল টু মাইনাছ ছিক্স প্লাছ নাইন এইটো ইনকাৰেক্ট হয় সেইকাৰণে ক্ৰছ দিব লাগিব কিয় ইনকাৰেক্ট চাই লোৱা আমি যদি বাওফালটো কৰোঁ মাইনাছ নাইন আৰু প্লাছ ছিক্স বেলেগ চিন আছে বেলেগ চিন হ'লে বিয়োগ কৰিব লাগে নাইনৰ পৰা ছিক্স বিয়োগ কৰিলে তিনি হ'ব কিন্তু ইয়াতে ডাঙৰ হৈছে নাইন গতিকে উত্তৰ আগত ডাঙৰ চিন বিয়োগ চিন হ'ব ইয়াতো বেলেগ চিন আছে বিয়োগ কৰিব লাগিব নাইনৰ পৰা ছিক্স বিয়োগ কৰিলে থ্ৰী কিন্তু ইয়াতে ডাঙৰ হৈছে নাইন নাইনৰ আকৌ যিটো চিন আছে এইটো হ'ব তো বাওফালে মাইনাছ থ্ৰী সোঁফালে প্লাছ থ্ৰী গতিকে দুটা ইকুৱেল হ'ব নোৱাৰে সেইকাৰণে এইটো ক্ৰছ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে সমাধানবোৰ বুজি পাইছা নে নাই কমেণ্ট কৰি জনাবা চেনেলটো লাইক কৰিবা শ্বেয়াৰ কৰিবা ছাবস্ক্ৰাইব কৰিবা আৰু ওচৰত থকা ন'টিফিকেশ্যন বেলটো বজাই ৰাখিবা তেতিয়াহ'লে মই দিয়া ভিডিঅ' তোমালোকে পোনপ্ৰথমে পাবা আৰু তোমালোকে যিমান চেনেলটোৰ লগত জড়িত হ'বা ছাবস্ক্ৰাইব কৰিবা লাইক কৰিবা মই ইমান বেছি তোমালোকৰ কাৰণে নতুন নতুন ভিডিঅ' তৈয়াৰ কৰিম আৰু যিকোনো প্ৰশ্নৰ সমাধান কৰিবলৈ মই চেষ্টা কৰিম আৰু ক্লাছ ছিক্সৰ অন্যান্য ভিডিঅ'বোৰ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দিয়া থাকিব ডেছক্ৰিপশ্যনত দিয়া লিংকৰ পৰা তোমালোকে অন্যান্য ভিডিঅ'বোৰ চাব পাৰিবা ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ